সকলোকে মোৰ চেনেল শ্বপিং বগলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ যে সকলো ভালে সুখলে আছে। এই ভিডিঅ'টো মই যোৰহাট চক বজাৰৰ ওপৰত বনাইছোঁ। মোৰ আগতেও এটা চক বজাৰৰ ওপৰত ভিডিঅ' বনাই থোৱা আছে আৰু তাত মই বহুত ধুনীয়া ৰেছপঞ্চ পাইছোঁ আৰু সেইবাবে মই ভাবিলোঁ যে আৰু এটা মই ভিডিঅ' বনাই আনো যাতে আপোনালোকে ভাল পায়। আৰু এই ভিডিঅ'টোত মই কেইখনমান দোকান মেনশ্যন কৰা হৈছে য'ত আপোনালোকে ভেৰাইটি অফ কস্মেটিক্স কিনিব পাৰে খুব কম দামতে, যোনটো ৰিজনেবল দাম হয়। কস্মেটিক্স বা আপোনালোকৰ বেগ, হেণ্ডবেগ, পাৰ্চ তেনেকুৱা বস্তু আৰু লগতে কাপোৰ বা জোতা যোনটো আপোনালোকে কম দামত কিনিব পাৰে, মই সেইবাবে এই ভিডিঅ'টোত বনাইছোঁ আৰু আশা কৰোঁ যে আপোনালোকে এই ভিডিঅ'টো চাই ভাল পায়। আমি প্ৰথমে প্ৰথমে সোমোৱা দোকানখনৰ নাম হৈছিল অজিত পল আৰু এই দোকানখনত আপোনালোকে বহুত ভেৰাইটি ধৰণৰ কস্মেটিক্স পাব আৰু বিউটি প্ৰডাক্টছ পাব। ফাউণ্ডেশ্যনৰ পৰা আৰম্ভ কৰি আই শ্বেড' হাইলাইটাৰ, ব্লাছাৰ, মেকআপ ফিক্সাৰ চব পাব। হেয়াৰ ফিক্সিং স্প্ৰে পাব, শ্বেম্পু, ময়শ্চাৰাইজাৰ, প্ৰাইমাৰ চব বিউটি প্ৰডাক্টছ পাব, লিপষ্টিক্স পাব আৰু লগতে অৰ্ণামেণ্টছ পাব, জুৱেলাৰিজ পাব, ব্ৰাইডেল এচেচৰিজ পাব আৰু হালদি চেৰিমনিত পিন্ধা যোনটো হালধীয়া ৰঙৰ জুৱেলাৰি ছেট থাকে সেই ছেটো পাব। আৰু আপোনালোকে মাংটিকা পাব, ৰিংছ পাব, হেয়াৰ বেণ্ডছ পাব, ৰাবাৰ বেণ্ডছ পাব, স্ক্ৰুনছেছ পাব, হেয়াৰ বো পাব, এইবোৰ চব আপোনালোকে কম দামত পাব। এইখন এখন হোলচেল দোকান হয় গতিকে আপোনালোকে যি বস্তু কিনে সেইটো খুব কম দামতে আপোনালোকে পাব। ইয়াৰিংছ 150 বা 200 250 এনেকাকে চাই দিলে হ'ব। এনে ৰেজিষ্টাৰ দিছোঁ এইবিলাক 200 পাব। 200 এনেকুৱা টপছত আছে, টপছবিলাক দাম কম, দাম কম আছে। এইবিলাক টপছত আছে 60, হেয়াৰ বান্স পাব খুব কম দামতে পাব, 30, 40 আৰু 50 ৰুপিজতে পাব। খালি আপোনালোকে যদি ডেকৰেটিভ হেয়াৰ বান্স কিনে তেতিয়াহ'লে প্ৰাইচটো অলপ বাঢ়ি যাব। 40 আছে আৰু 30, 40, 50 ৰুপিজ ভালকৈ কৈ দিব। 30, 40, 50 আৰু ডেকৰেটিভ বান্স, ডেকৰেটিভ বান্সটো এতিয়া বৰ্তমানটো নাই, যিটো এটা আছে, এটা আছে। এইবিলাক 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 এনেই 250 মানত পাই যাব। অঁ চিম্পল হ'লে 150 এনেকুৱা। হেণ্ড পাৰ্চ আছে, এইবিলাক এইবিলাক 120 ৰুপিজত পাব। অনলি 120, অঁ ৰিজনেবল প্ৰাইচ, যিটো হ'লচেল প্ৰাইচ সেইটো। আৰু গাজৰা আছে, এইবিলাক গাজৰা 100 ৰুপিজ, এইবিলাক 80 পাব এতিয়া আমাৰ ইয়াত, অনলি 80 ৰুপিজ। অঁ এনেকুৱা ফ্লাৱাৰ্ছ আহিছে, ডাঙৰ ডাঙৰ ফ্লাৱাৰ্ছ, এইবিলাক 60 পাব অনলি। এনেধৰণৰ বানত লগোৱা ৰোজো পাব আৰু ৰোজৰ বাহিৰে আপোনালোকে বেলেগ ফ্লাৱাৰ্ছো পাব। আৰু এইটো যোনটো আপোনালোকে ৰোজ দেখিছে এইটো ভেলভেটেৰে বনোৱা ৰোজ, আৰু সেইটো কাৰণে দামটো ₹60। আৰু ইয়াতকৈ সৰু চাইজৰ ফ্লাৱাৰ্ছ পাব। তেওঁলোকৰ ওচৰত আপোনালোকে বহুত বেলেগ বেলেগ ব্ৰেণ্ডছৰ লিপষ্টিক পাব, লিকুইড লিপষ্টিক পাব, মেট লিপষ্টিকো পাব, লিপ ক্ৰীমছ পাব, লিপ গ্লছো পাব। আৰু এই গোটেই বস্তুখিনি আপোনালোকে 100 টকাৰ তলতে পাই যাব। আৰু লিকুইডো আহে, লিকুইড মেট আহে, লিকুইড মেট আহে, এইবিলাক মেকৰ হয়, মেকৰো আহে, হুদা বিউটিৰ আহে, অনলি 100 ৰুপিজ। অঁ কি কি কালাৰ ৰেঞ্জ আছে? নিউট কালাৰ আহে, পিংক আহে, ৰেড আহে, নিউডতো আহে, এতিয়া বৰ্তমান নিউট নাই, অনলি 100 ৰুপিজ। ইয়াত আপোনালোকে বিউটি প্ৰডাক্টছৰ যিকোনো বস্তুৱে পাব, ব্লাছাৰ হওক, হাইলাইটাৰ হওক, ফাউণ্ডেশ্যন হওক, লুজ পাউডাৰ হওক, কম্পেক্ট পাউডাৰ হওক, চবেই পাব। এইবিলাক হাইলাইট, চিমাৰ হাইলাইটাৰ, চিমাৰ হাইলাইটাৰ অনলি 200 ৰুপিজ। অনলি 200 কোম্পানী বহুত দাম দাম, কালাৰ কালাৰ্ছো পাব, কালাৰ্ছো চেটিং আছে, 200 ৰুপিজ। পিংক আছে, পিচ পিচ কালাৰো আছে, নিউডছো আছে,
আর ফাউন্ডেশন কি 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 ফাউন্ডেশন আমার আছে তো মেবেলিনের আছে ল্যাকমি আছে ল্যাকমি ইনভিজিবল টু আছে এটা ল্যাকমি আছে মেবেলিন আছে ইন ল্যাকমি ইনভিজিবল এটা আছে প্রাইস কিটা প্রাইস এটো তো আপনার 299 এটো 155 এটো 280 রুপিস ইনভিজিবল টু আপোনালোকে ইয়াত কালার কারেক্টৰ পেলেটো পাব আৰু ইয়াত ছটা কালার কারেক্টৰ থাকে আৰু এটো ফৰএভাৰ 5 ব্ৰেণ্ডৰ কালার কারেক্টৰ পেলেট হয় আৰু ইয়াৰ প্ৰাইচটো জাস্ট ৰুপিছ 200 তাৰপিছত আপোনাৰ ছিংগল আইছে ছিংগল আইছে এনেকুৱা বৰ্তমান আছে লেকমি পাব আয়ুর পাব তারপর জবেজর পাব এমৱে প্ৰডাক্ট আমি নাৰাখোঁ আমাৰ ইয়াত খুব কম মানে ডিমাণ্ড হয় এনে বিচাৰে কেতিয়াবা কাটছিট আমাৰ ইয়াত কম মানে ডিমাণ্ড লাগিছিলে স্পঞ্জটো কিমান দাম ব্লেণ্ডাৰটো এইটো আমাৰ আছে অনলি 50 ৰুপিজ তাৰপিছত এইটো কম্পেক্ট পাউডাৰ চাগে নে লুজ পাউডাৰ এইটো ফিট মি কম্পেক্ট 199 অলপ দামটো বাঢ়িলে নেকি আগতকে এতিয়া দামটো জাস্ট সামথিং মই লিখি ৰাখিছিলোঁ এক ছেকেণ্ড ৰ'ব দেই 70 ৰুপিজ বৰ্তমান নাই মাল এটা আহিব মালটো বহুত প্ৰডাক্ট আহিব আমাৰ মানে আমাৰ হেৰি কাৰণে যোৱা হোৱা নাই যে মানে এই কৰোণাৰ কাৰণে মানে যোৱা হোৱা নাই অঁ আহিব আহিব ঠিক আছে একদম ধুনীয়া কালেকশ্যন পাব আপোনালোকে ইয়াত মুঠি খাৰু পাব আৰু মুঠি খাৰুৰ দামটো তেওঁ 450 বুলি জনাইছিল বাট আপোনালোকে যদি বাৰ্গেইন কৰে তেন্তে তাতকৈও কমত কম দামত আপোনালোকে মুঠি খাৰু পাব আৰু মুঠি খাৰু আপোনালোকে এটা ছেট বা দুটা ছেটতো পাই যাব আপোনালোকে ইয়াত মাং টিকাছো পাব আৰু মাং টিকাছ ডিজাইনৰ মতে বেলেগ বেলেগ প্ৰাইচত পাব আৰু এইটো যোনটো দেখিছে এই দুটা মাং টিকা এই দুটাৰ প্ৰাইচ হৈছে জাষ্ট ৰুপিজ 180 মাং টিকাছ আপোনালোকে বোথ গোল্ডেন আৰু চিলভাৰ ৰঙৰ পাব আৰু মই নিজেই এই দোকানখনৰ পৰা 3টা মাং টিকা কিনি থৈছোঁ এটা চিলভাৰ কালাৰ ষ্টোনৰ আৰু বাকী দুটা এনেধৰণৰ গোল্ডেন কালাৰছৰ আৰু সেইটো প্ৰাইচ 150 আছিলে আৰু এতিয়া দেখিছে আপোনালোকে প্ৰাইচটো বহুতেই কমি গ'ল এতিয়া জাষ্ট 120 ৰুপিজতে আপোনালোকে ইমান ধুনীয়া মাং টিকা পাব এই মাং টিকাটো যোনটো মানুহজনে ধৰি আছে তাৰ প্ৰাইচটো মাত্ৰ 100 টকা আৰু ইয়াৰ যোনকেইটা মাং টিকা এতিয়া দেখাইছোঁ সেইকেইটা মাং টিকাৰ দামটো অলপ বেছি আৰু তাৰ প্ৰাইচটো হৈছে ৰুপিজ 180 এওঁলোকৰ ওচৰত বহুত ভেৰাইটি ধৰণৰ বেংগলছো পাব আৰু এই বেংগল যোনটো মানুহজনে ধৰি আছে সেইটো প্ৰাইচ 520 ৰুপিজ হয় কিন্তু তেওঁলোকৰ ওচৰত আপোনালোকে 25% অফ পাব আৰু সেইবাবে আপোনালোকে 400 ৰুপিজতে এই বেংগলছো পাব আপোনালোকে ইয়াত নেইল পলিচো পাব আৰু নেইল পলিচ বেলেগ বেলেগ ব্ৰেণ্ডছৰ আছে আৰু বহুত ধুনীয়া ধুনীয়া কালাৰ ভেৰাইটি কালাৰছৰ নেইল পলিচ পাব আপোনালোকক যিয়ে কালাৰ লাগে আপোনালোকে ইয়াত পাই যাব চিলভাৰ গ'ল্ডেন পিংক নিয়ন আপোনালোকক যি কালাৰে নেইল পলিচ লাগে আপোনালোকে ইয়াত পাই যাব আৰু এয়া আপোনালোকক দেখাইছে টেজলাৰৰ নেইল পলিচ আপোনালোকে এটা নেইল পলিচ 40 টকাতে পাব
नेक्स्ट यहाँ देखा से इलिएटिन नेल पलिस आम सकुए जानूँ जो इलिएटिन एट बहुत भल ब्रेड और तक बहुत कम दामते और रिजनेबल प्राइस आम लिपस्टिक पाँ और नेल पलिसो पाई और ये नेल पलिसो प्राइस एक्चुअल प्राइस आज रुपीज 55 किंतु एवलोर ऊर आपे 50 टकते पा यार बहिरे आपनलके या देखिसे जे बहुत डिजाइनेबल रबर बैंड्स पाबो हेयर बैंड्स पाबो स्कूनसेस पाबो की रिंग्सो पाबो आरो ए रबर बैंड्स आरो हेयर बैंड्स अ प्राइस टु मात्र 20 आरो 30 टका आरो देखिसे जे इमान कम दामते आपनलके इमान डिजाइनेबल रबर बैंड्स यात पाबो किन्तु आपुनी ए सेम बस्तु जदि अनलाइनत बिचारि जाय तेनते आपनलके 50 टका मिनिममत मिनिमम दिबोय लागिबो और 50 टकाके कमत नपाय एटु मय सियोके कब पारो मोर रिबन लागि थका रबर पेन्स इमानै पसंद होल जे मय दुटा तेनक किनि ललु आर लगते आरटा रबर पेन किनिसु मय भिडियोटु हेखो फाले आपनलाक देखाम आर ए प्राइस टु जस्ट रुपीस 20 ते पाइसु जेहेतु हेतु कारणे मय पथापथ किनि ललु आपनलाके जगलदि गय फेनि जि पसंद हाय लई लबो कारण स्टकत बस्तुबुर ना थाके कारण अलरेडी ए दुकानखन बहुत फेमस है और खूब कम दामते जीतु पाए होलसेल रेट पाए बस्तुबूर पटापट खत्म हो जाए कारण आपको जो लगे बस्तुख जल्दी जल्दी गई लई लगे अपने इतना ज्वेलरी सेट्स पा और ये ज्वेलरी सेट्स भर इयरिंग्स चेन्स मांगटिकाओ थ मैं और धुनिया डेकोरेटिव हेयर बन देखा पालू और एनेकुआ हेयर बन कोइने चुलित लगाले बहुत धुनिया लगे अपना जो हेयर एक्सेसरीज लगाए बहुत भल पाए तेंते अपना दुकान एबार हलेओ आही सब लगे कारण यात बहुत बेलेग बेलेग वैरायटी हेयर एक्सेसरीज पाबो और खूब कम दामते पाबो एतिया इया आपनलके देखिसे बहुत बेलेग बेलेग रंगर हेयर क्लाचेस और यार दाम तो जस्ट 20 टका अक 20 टकाते अपना इन धुनिया धुनिया हेयर क्लाच कतो नपाबो और बेलेग दुकान ये हेयर क्लाच मिनिमम 50-80 रुपीजते पाबो यार बाहिरे आपनलके काजल पाबो मास्कारा पाबो और काजल तो आपनलके इलिएटिन और लैक्मीरो पाबो काजल तारपिछत फग पाबो डिओड्रेंट्स पाबो परफ्यूम पाबो यार बाहिरे आपनलके फेशियल किट्स और हेयर कलर्सो इजिली पाइ जाबो आपनलके जदि बीबी और सीसी क्रीम यूज करे तेंते आपनलके यात पाइ जाबो আপনালকে ইয়াত ফেশিয়াল কিট আৰু লগতে পন্স আৰু লোটাস এই দুটা ব্ৰেণ্ডৰ প্ৰডাক্টছো পাব ইয়াৰ বাহিৰে আপোনালোকে ইয়াত ডিফাৰেণ্ট ভেৰাইটি অফ অইলছ পাব কোকোনাট অইল পাব অলিভ অইল পাব আৰু ক্ৰীমছ পাব ছানস্ক্ৰীনছ পাব ইয়াত দেখিছে বহুত বেলেগ বেলেগ ব্ৰেণ্ডছৰ ছানস্ক্ৰীনছ আছে আপোনালোকে ইয়াত ডিজাইনেবল বিন্দিছো পাব আৰু এনেকুৱা এটা পেকেটৰ দাম জাষ্ট ৰুপিজ 10 আৰু যোনটো দীঘলীয়া পেকেট দেখিছে সেই দীঘলীয়া পেকেটকেইটাৰ প্ৰাইচ 20 হয় অনলি 150 আৰু এইবিলাক আছে অলপ বেছি এইটো 250 ৰুপিজ অনলি 250 ইয়াত আপোনালোকে দেখিছে যে ইয়াত হালদি চেৰেমনি বাবে যোনটো सेट ज्वेलरी सेट लगा हुए ही सेट तो अपने खूब कम दाम पा 150 टका 250 टकाते इमान धुनिया सेट एट पा सेट अपने चेन्स पा मांगटिका पा इयरिंग्स पा আপনালকে ইয়াত মেকআপ ব্রাশও পাব আর এই ব্রাশ আপনালকে সেটটো পাব পারে আর লগতে সিঙ্গেল কে কিনিব বিচাৰিলে সিঙ্গেল কেও পাব আর এনেকো এটা মেকআপ ব্রাশ সেট জাস্ট 150 টকাতে পাব আর সিঙ্গেল কে যদি আপনালকে ফাউন্ডেশন ব্রাশ কিনিব বিচাৰে তেনতে আপনালকে এটা ফাউন্ডেশন ব্রাশ মাত্র 150 টকাতে পাই যাব রিজনেবল প্রাইস 150 পাব পার সেটটা এটা সেট 150 কে পাব নেক্সট কালেকশন দিম আপনার।
হেয়ার বেন পাব আমার এইবিলাক অনলি 40 রুপিস অনলি 40 বাহির এইবিলাক 40 আছে এইবিলাক এইবিলাক 40 এইটো 40 অকমানি পার্স এইটো 100 রুপিস এইখন মোৰ ফেভৰেট শ্বপ হয় চক বজাৰৰ আৰু মই যেতিয়াই চক বজাৰ যাওঁ মই এবাৰ হ'লেও এই দোকানখনত সোমাওঁৱেই কাৰণ ইয়াত খুব কম দামতে আপোনালোকে বহুত বস্তু পাই যায়। নেক্সট মই ইয়াৰ পিছত আৰু কেইখনমান দোকানত সোমাইছিলোঁ কিন্তু যিহেতু এই ভিডিঅ'টো অলৰেডি বহুত দীঘল বনি গ'ল সেইবাবে মই সেই চবকেইখন মই বেলেগ এটা ভিডিঅ'ৰ জৰিয়তে দেখাম আৰু লগতে মই এই দোকানখনৰ পৰা যি কিনিছিলোঁ সেইখিনি বস্তু মই বেলেগ এটা ভিডিঅ'তে দেখাম। মই আগৰ বছৰো এটা চক বজাৰৰ ওপৰত ভিডিঅ' বনাই থোৱা আছে আপোনালোকে যদি সেই ভিডিঅ'টো চাব বিচাৰে তেন্তে মই তলত ডেছক্ৰিপশ্যন বক্সত লিংকটো দি থ'ম আপোনালোকে এবাৰ চাই ল'ব পাৰিব। সেই ভিডিঅ'টোতো মই কেইবাখনো দোকানৰ কথা মেনশ্যন কৰা আছে য'ত আপোনালোকে খুব কম দামতে জুৱেলাৰিজ পাব। আশা কৰোঁ যে আপোনালোকে এই ভিডিঅ'টো চাই ভাল পায় আৰু আপোনালোকে ভাল পালে এই চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে কাষত থকা বেল আইকনটো টিপি দিব যাতে মই যেতিয়াই ভিডিঅ' আপলোড কৰোঁ আপোনালোকে অতি সোনকালে ভিডিঅ'টো চাবলৈ পায়।